আবেলিৰ চাহকাপৰ বাবে ঘৰতে থকা সামগ্ৰীৰে এনেকৈ সুস্বাদু আৰু মন ভৰা নাস্তা বনাই খাব পাৰোঁ। সাধাৰণতে এইখিনি বস্তু থাকেই চবৰে ঘৰত। মই ল'লোঁ আটা, আমাৰ মানুহৰ জোখ অনুযায়ী আপোনালোকেও তেনেকৈয়ে ল'ব পাৰে। তাতে মই অকণমান সোৱাদৰ কাৰণে নিমখ দিলোঁ, অকণমান ৰাইচবিন অইল দিলোঁ, দি পেলাই মই ধুনীয়াকৈ আটাখিনি মঠি ল'লোঁ। ইমানটোলৈকে মঠিব যেতিয়ালৈকে ধৰক আটাখিনি এনেকৈ মুঠি মাৰি দিলে এটা মুঠা হৈ ধৰে। তাৰপিছত মই অকণমান বিটৰ ৰস দিলোঁ, দি পেলাই সেইখিনি দি পেলাই সানি পেলাই গৰম পানী দি ধুনীয়াকৈ ডোটো মই বনাই ল'লোঁ। একদম কোমলকৈ চফ্টকৈ বনাই ল'লোঁ। লৈ পেলাই মই এইখিনি এটা চাইডে অলপ দেৰিৰ কাৰণে ওপৰতে অকণমান তেল দি পেলাই মই ছাইড কৰি থৈ দিম। এই তেলটো কিয় ওপৰত দিছোঁ জানেনে? নহ'লে কি হয়, বহুত বেছি দেৰিলৈকে থাকিলে মানে কেতিয়াবা টান হৈ যায়। সেইটো কাৰণে তেলটো দিলে মানে ধুনীয়া চফ্ট হৈ থাকে। সেইটো কাৰণে মই তেলটো দি পেলাই ঢাকি ছাইড কৰি থৈ দিছোঁ। তাৰপিছত এইফালে মই কেৰাহীখন পাতি লৈছোঁ। এতিয়া তাৰ মাজত দিবলৈ যিখিনি ষ্টাফিং হেৰি কৰিম মই সেইখিনি বনাই ল'ম মানে। তাৰপিছত কেৰাহীখন পাতি দিছোঁ। পিঁয়াজ মিডিয়াম চাইজৰ 3টা সৰু সৰুকৈ মানে চপাৰত চপ কৰি ল'লোঁ। তাৰপিছত দিলোঁ, দি পেলাই সোৱাদৰ অনুযায়ী নিমখ, হালধি, অকণমান জিৰা ধনিয়া গুড়ি আৰু জালুক দি পেলাই মই অকণমান ভাজি ল'লোঁ। তাৰপিছত ইয়াতে দিম মই এতিয়া গ্ৰীণ চিলি চচ আৰু ৰেড চিলি চচ আৰু টমেটো চচ থাকিলে দিব পাৰে, কিন্তু মোৰ যিহেতু নাই সেইটো কাৰণে মই দিয়া নাই। তাৰপিছত দি পেলাই এইখিনি ধুনীয়াকৈ মই ভাজি ল'ম। লৈ পেলাই এতিয়া মই ইয়াতে দিছোঁ মানে পিহনাত পিহি ৰখা পনীৰখিনি দি পেলাই ধুনীয়াকৈ মই গোটেইখিনি মিলাই ল'ম। মিলাই পেলাই একেবাৰে শেষত ধনিয়া কেইডালমান দিম। অপশ্যনেল হয়, আপোনালোকে দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই, দিলে এটা এক্সট্ৰা সোৱাদ আহে। ধনিয়া দি এইখিনি মোৰ হৈ গ'ল। মই এইখিনি নমাই থৈ দিম। দি এতিয়া মই এইফালে লৈছোঁ চিজ মই এনেকৈ ৰুকি লৈছোঁ। ৰুকি ল'লে কি হয়, খাবলৈ সোৱাদ হয়। আপোনালোকে ডাইৰেক্ট কাটিও দিব পাৰে, মই খালি ৰুকি ল'লোঁ আৰু। তাৰপিছত এতিয়া এই ডোখিনি আনিলোঁ, আনি পেলাই ধুনীয়াকৈ সৰু সৰু লাডু কৰি পেলাই মই নেবেলিলেও কথা নাই, হাতেৰে বহল কৰি পেলাই মানে কচৰি আকাৰতো বনাব পাৰি। কিন্তু মই কি কৰিলোঁ, মই অলপ বেলি ল'লোঁ। বেলি লৈ পেলাই এনেকৈ ধুনীয়াকৈ চিজ আৰু যিটো মই ষ্টাফিং বনাই থৈছিলোঁ সেইখিনি মাজত এনেকৈ দি পেলাই মানে এক প্ৰকাৰে ক'বলৈ গ'লে কি বুলি ক'ম, চিজ পনীৰ মানে কচৰি বুলিও ক'ব পাৰি আৰু। এনে ধুনীয়াকৈ মই দি ল'লোঁ। দি পেলাই অকণমান বেলনা এখনেদি মানে হেৰিটো টাইট কৰি দিলোঁ। দি পেলাই তাৰপিছত এতিয়া এনেকৈ এটা এটাকৈ গোটেইকেইটা বনাই ল'লোঁ। বনাই লৈ পেলাই ইফালে মই পেনখন পাতি দিলোঁ। পাতি পেলাই তাতে তেল দিলোঁ। একদম কম তেলতে ভাজিব পাৰি জানেনে, একদম কম তেলত। তাৰপিছত এটা এটাকৈ গোটেইখিনি তেলত দিলোঁ। দি পেলাই ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে আৰু মচমচীয়া হোৱালৈকে মই ভাজি থাকিলোঁ। বেছি হাই ফ্লেমত নাভাজিব, তেতিয়া মানে কি হয় পটককৈ মানে কালাৰটো হৈ যায়। তেতিয়া আমি ভাবোঁ হৈ গৈছে বুলি পেলাই, কিন্তু এনেকৈ ল' ফ্লেমত অলপ দেৰিলৈকে ভাজি থাকিব। তেতিয়া ধুনীয়া মচমচীয়া হয় মানে, আৰু খাবলৈও সোৱাদটো আহে, ভাল লাগে তাৰমানে। তাৰপিছত মই ধুনীয়াকৈ গোটেইকেইটা এনেকৈ লুটিয়াই বগৰাই ভাজি থাকিলোঁ। একেবাৰে সহজ আৰু একেবাৰে সাধাৰণ আৰু মানে সোনকালে হোৱা ধুনীয়াকৈ সন্ধিয়াৰ নাস্তাটো আমাৰ হৈ যায়, নহয় জানো? জিভাৰ জুতিটো মৰে, নাস্তাটো হয়। আৰু এইখিনি বস্তু সাধাৰণতে চবৰে ঘৰতে থাকেই, গতিকে বনাবলৈও ইজি হয়। চাওকচোন কি ধুনীয়া কালাৰ আহিছে। ফাইনেলি মোৰ হৈ গ'ল। এতিয়া ধুনীয়াকৈ ৰেড চিলি চচ আৰু গ্ৰীণ চিলি চচ, আপোনালোকৰ যদি চাটনি বনাব পৰা, তেনে গ্ৰীণ চাটনি বনাব পৰা হেৰি থাকে, আপুনি বনাই ল'ব পাৰে। মোৰ যিহেতু নাছিলে সেইটো কাৰণে মই এনেকৈ, আৰু মোৰ খুব দৌৰা-দৌৰি হৈছিলে সেইটো কাৰণে এইটো আৰু বেছি মাথা নামাৰিলোঁ। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। যদি ভাল পালে লাইক কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই।